একদম এবো সেয়ার টায়ার টানি পিনে নি কি করবি কসম তো এখন আজি ভাবিলো অকমান স্টাইল করিলো অকমান কি আর কাজল অকমান লগাই লছু আর বহুত দিন লগা নাই বহুত দিন হয় বহুত বছর লগা নাই আগতে মই প্রায় সদায় ঘর থাকিলেও লগাও উলাই গেলেও লগা মানে মুখ বলে কোয়া লগে লগে মায়া বলে কোয়া লগে লগে মানে বিনার মানে মই আইলাইনার বা কাজল বাহিরে মই বাহিরত নোলাইছিল এতিয়া যেতিয়া এতিয়া মোর আইতা ঢুকার পর মই কাজল লগাই নাই মানে নাইয়ে মানে কবলে গেলে মানে কিনাই নাই আর যে আসলে সেইটু থাকে আহিলো মানে মন নোযা হয়ে থাকলে মানে মানে ভাল নলগা হয়ে থাকলে মানে কিন্তু এইবিলাক লগাইনো কি হবো এদিন আইতার নিচি মোকো জ্বলাই দিব সবে নিজের আপন মানুষে মোক দেখব নোৱাৰা হব ভাল নোহা হব হেবুলি ভাবি মানে মানে সব পেলাই দিছিল আর কিনা এটা বেয়া লাগিলে মানে কলা বস্তুটো মানে সেইকাৰণে ভাল নালাগে বুলি আজি কি মন গল মানে নাজানো লগাই চালো কিন্তু লগার পিছত কি হল মোৰ ইমানেই মই নিজকে বেয়া দেখিছো মানে মানে বেয়া দেখিছো মানে নিজকে মানে কি কওঁ মানে এটা নলগাই নলগাই এনেকুৱা হৈছে মানে লগালেহে মই নিজকে বেয়া দেখো মানে বহি বহি বৰ্তাকক কি সুধি আছে মানে এয়া সব মেপত চাই চাই মানে এখন ইহঁতৰ মানে খালি ক'ত যাওঁ ক'ত নাযাওঁ প্লানিং সেইটোৱে মানে ক'ত যাম ক'ত গৈ চামগৈ পাহাৰ পৰ্বত সেইখনে মানে এইফালে পঢ়া শুনা নাই জিৰ' জিৰ' বান্দৰে কি কৰিলে চাওকচোন ইমান ধুনীয়া হৈছিলে এইটো পাতখিলা একদম এই নক'ব আৰু কিখন যে কৰি থৈ যায় এইবোৰ ভাঙি মেলি ইছৰা ইমান ডাঙৰ ডাঙৰ হৈছিলে এখন কচু পাতৰ হালধি পাতৰ নিচিনা হৈছিলে ইমান ডাঙৰ ডাঙৰ মানে নক'ব আৰু মানে ক'ৰ পৰা আহে এইবিলাক মানে একদম বহুত বেয়া লাগে মই সেইদিনা বান্ধি থৈছিলোঁ মানে কি চাব আমাৰ ঘৰত মানে মোৰ মানে কেতিয়াবা এইবিলাক একেবাৰে উঠাই দিম নেকি চব ইমান মনটো বেয়া লাগি আছে এইবিলাক এইখিনিতো এইখিনি আৰু সেইখিনি চাওকচোন আৰু এজোপা মই আজি গোলাপ ফুল ফুলিছে চাওকচোন ইমান ধুনীয়া কালাৰটো বা এইটোতে ইমান সৰুটোতে ফুলিছে ইমান সৰুজোপা মানে আপডাল কৰোঁ যে মই আচলতে আৰু এইবিলাক চাওক চব পেলাই থাকো নক'ব আৰু চাওকচোন এইবোৰ ক'ৰ পৰা এইবোৰ কি আনি পিনে পেলাই থাকো এইবিলাক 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 চাওক এইবিলাক ইমান ধুনীয়া ধুনীয়া পাতখিনি মানে মাছ পাতত দি খাব পৰা হ'ব এইখিনি ৰাম ৰাম বেয়াই লাগে এজোপা ইমান ডাঙৰ হৈছিলে নহয় চাওকচোন এইটো আগটো কেনেকুৱাকৈ ভাঙি থৈ গ'ল এতিয়া কেনেকৈ বাঢ়িব কওকচোন মানে বৰ খং উঠে দেই বান্দৰ এই বান্দৰখিনি মৰাৰ কিবা উপায় আছে নেকি দিবচোন আৰু এটা লাগিছে মই আপোনালোকক দেখাবলৈ পাহৰি গৈছোঁ চাব আহক মই নিজে প্ৰথম দেখিছোঁ আজি বহুত দিনৰ মূৰত আহকচোন দেখাওঁ কি বস্তু এইটো চাওক অ' মাই গড বেঙুনীয়া এটা ফুল ফুলিছে চাওকচোন এইটো মই ৰুই থৈছিলোঁ এইটো হ'ব বুলি ভবাই নাই অলপো মানুহৰ চকু নহ'লেও মানে মানুহৰ ইমান চকু থাকে বান্দৰ কিয় বাৰু মই এটা বুজি নাপাওঁ বান্দৰৰ বয়স হৈ গ'লেও তাহাঁতক চশমা নালাগে কিন্তু মানুহক বয়স হৈ যোৱাৰ লগে লগে চশমা লাগে তেতিয়াও মানে মানুহে দেখি নাপায় কিন্তু বান্দৰে কেনেকৈ যে দেখি পায় মই ভাবিব নোৱাৰোঁ মানে বতৰটো চাওক কি ধুনীয়া কৰিছে আৰু এয়া আমাৰ পূজা মণ্ডপ বহালেই আৰু আমাৰ নিচিনা প্ৰাণীবোৰ একো কাম নাই আমি বাহিৰত উলিয়াই উলিয়াই চাই আছোঁ কি কৰিম আৰু ওপৰতে খাবলৈ পাইছোঁ পিন্ধিবলৈ পাইছোঁ চাওকচোন ইহঁতি ইমান কষ্ট কৰিবলগীয়া হৈছোঁ আমি এনেই আৰামত খাই আছোঁ কেতিয়াবা এতিয়া ভাবিলে মাথাটো গৰম হৈ যায় এনেই এনেই বহি বহি খাই আছোঁ তাকে হাজবেণ্ডে কয় কি কাম বাহিৰত সি মোক কাম কৰিব যাব নিদিয়ে ঘৰৰ ভিতৰতো বাৰু যিখিনি কাম সেইখিনি আৰু কি কৰিম আৰু এই আমাৰ ঘৰৰ আগফালে বুঢ়াজন দেখিছেনে এয়া তেওঁৰ নাম হ'ল জগলাল জগলাল লাল জুবিনৰ গানটো শুনিছেনে সেয়াই জগলাল এওঁৰ পৰা ইনস্পায়াৰ্ড হৈছে ইমান বুঢ়ালৈকে কাম কৰি আছে বেচেৰাটো এইকেইদিন পূজাৰ সময়ত আমাৰ ইয়াত মানে বজাৰ ইমান ইমান হুলস্থুল হয় নহয় ৰাতি এতিয়া 9টামান বজালৈকে বহিব বজাৰ ভাল লাগে কিবা এটা মানে চাৰিওফালে মানে হুলস্থুল হোৱা পৰিৱেশ আছে ভাল লাগে আৰু ওচৰতে পাতিছে এনাউন্স কৰি আছে কিবা কালি গাই আছে সেইখিনি মানে এনাউন্স চেনাউন্স কৰিছে ভালেই লাগিছে দিয়ক মানে এটা মানে উৎসৱমুখৰ পৰিৱেশ হৈ আছে যে সেইটো কাৰণে ভাল লাগে আৰু কিছুমান আছে মোৰ আজি একো কামেই হোৱা নাই মানে ৰাতিপুৱাৰ পৰা ইমান এলাহ এলাহ ফিল এটা হৈছে আৰু এইখিনি অকণমান বিষাইছে এডোখৰ আপোনালোকক দেখাব নোৱাৰোঁ মানে চোপা দেখালে মানে ভাবিব কি হ'ল মাংসডোখৰ উঠি গ'ল ওপৰত কেইডোখৰ এইটো যাওঁতে সময় লাগিব মানে বিষায় সেইটো কাৰণে মানে এলাহ লাগিছে মুখৰখিনি বাৰু গ'ল কেমেৰাত ইমান ধৰিব নোৱাৰিব কিন্তু দাগবোৰ আছে মানে ৰঙা ৰঙাকৈ দাগবোৰ যে সেইবোৰ বাৰু নেযায় তাৰপিছত এতিয়া ইমান চফা কৰিবলৈ আছে নহয় কিবাকিবি কি চফা কৰিম ধৰিব পৰা নাই আৰু আৰু এটা কথা মই কওঁ আপোনালোকক যিসকলে মোৰ মানে এডভাইচ দিলে আৰু যিসকলে মৰম দিলে ইমান মোৰ এই মই ভাবি আছিলোঁ মানে মোক কোনে কোনে কমেণ্ট কৰিব মোৰ এই ভিডিঅ'টো চাই যে মোৰ পুৰিলে ইমানখিনি মই বহুত কষ্ট পাইছিলোঁ কিন্তু ভিডিঅ' বনাবলৈ মই নোৱাৰিছিলোঁ কেমেৰাৰ আগত মানে ভালকৈ হাঁহি মাতি কথাখিনি দিব তাৰ অলপ দেৰি পিছত মানে মুখখন ৰ'দত ওলাব নোৱাৰোঁ জ্বলে এনেকুৱা আছিলে
এতিয়া মানে তেওঁলোকে কমেণ্ট কৰাৰ কাৰণে, সবে কমেণ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। মানে ক'ব লাগিব থেংকছ, ইমান ধুনীয়াকৈ তেওঁলোকে মোক এডভাইচ দিছে, ভালকৈ কথাবিলাক কৈছে, শুনি ভাল লাগিছে। কিন্তু সেইদিনা মই ইম'চনেলো হৈ গৈছিলোঁ, বহুত ইম'চনেল হৈ গৈছিলোঁ, কাৰণ তেওঁ কোনোবাই কমেণ্ট কৰিলে ভাল লাগে ন, এনেকৈ তেনেকৈ কেয়াৰ কৰিবা, সাৱধানে থাকিবা, মোৰ কাৰণে সেই আশীৰ্বাদ বুলি মই ভাবিলোঁ। সঁচা ভাল হৈছে বহুত। আৰু বৰ্তমান মই লগাই থৈছোঁ এয়া হালধি আৰু মচুৰ দাইল অলপ। মুখখন ইমান শুকাই ধৰিছে আৰু টানি টানি ধৰিছে ন, তথাপিও লগাইছোঁ আৰু ৰ'দত চাওকচোন। আৰু মুখখন টানি ধৰিছে, দেখিতে গম পোৱা গৈছে। আৰু বুঢ়ীজনী বনি গ'লোঁ দেখোন,